আজি এই খালি বৰ লেট বহুত দিনিয়া এটা সপোন আজি বহুত ধন্যবাদ থ্যাংক ইউ গাইজ জুবিন দা মই ইয়াতে আছো ডোন্ট বি লেট বিকজ টাইম ইজ টেকিং মই এটা কথা কওঁ এভৰি ছেকেণ্ড গ'জ ফ্ৰম ইয়াৰ লাইফ That's why the watch is there. You're going to die in each and every second. So what you do? Do it right now. I don't believe in past. I don't believe in future. I believe in present day. That's why I'm Zubeen Garg. Thank you. দিন জল ৰাতি জল দেখি ভাল ভাল মই দুই এষাৰ ক'ব বিচাৰিম আচলতে আজি মঞ্চখন খুবেই লাকি মঞ্চ মোৰ কাৰণে কাৰণ আজি এগৰাকী মানে ফেন মুভমেণ্ট হৈছে মোৰ কাৰণে ফেন মুভমেণ্ট এইকাৰণে কাৰণ 2015 চনত যেতিয়া আপুনি মোক চিনেমাখনৰ সুযোগ দিছিলে আপোনাৰ প্ৰডাকশ্যনে সেইটো আচলতে মোৰ কাৰণে এটা বেলেগ ধৰণৰ বেঞ্চ মাৰ্ক আছিলে আৰু জুবিন দা ৰ'ব না ক'বলৈ দিয়ক গতিকে মিশন চাইনা যেতিয়া হৈছে মোৰ জীৱনত দেট ৱাজ ওৱান অফ দ্য মষ্ট বিউটিফুল থিংছ